আজাৰ আৰক্ষীয়ে উদ্ধাৰ কৰে লাভ জেহাদৰ বলি হোৱা বুলি অভিযোগ উঠা যুৱতীগৰাকীক। পৰিয়ালৰ লোকে অপহৰণ কৰাৰ অভিযোগ উত্থাপন কৰিছিল। আজাৰ আৰক্ষীৰ ওচৰত লাভ জেহাদৰ নায়ক হাটখোৱাপাৰাৰ পৰমালিক গ্ৰেপ্তাৰৰ দাবীত নিশা প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় লোকে। অপহৰণকাৰীলৈ লক্ষ্য কৰি মেঘালয় আৰক্ষীৰ গুলীচালনা। অপহৃত পৰিয়ালৰ পৰা দাবী কৰা ধন নিবলৈ আহি আৰক্ষীয়ে ধৰিবলৈ চেষ্টা কৰোঁতে পলায়ন। অপহৰণকাৰীৰ স্কুটি মোবাইল ফোন জব্দ আৰক্ষীৰ। নলবাৰীত বোমা উদ্ধাৰ হোৱা ঘটনাত নলবাৰী জিলাৰ ৰাইজৰ দলৰ সভাপতি তথা কেন্দ্ৰীয় মুখপাত্ৰ জ্ঞানেন চক্ৰৱৰ্তীক আৰক্ষীৰ সোধাপোছা। পূৰ্বেও বিষয়টো সন্দৰ্ভত 20 জনৰো অধিক লোকক সোধাপোছা কৰে আৰক্ষীয়ে। এতিয়ালৈকে ক্লু উলিয়াবলৈ সক্ষম হোৱা নাই নলবাৰী আৰক্ষী। ৰাজ্যত পুনৰ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা। বৰপেটাৰ ডঙৰকুছিত থলুৱা লোকৰ ওপৰত বৰ্বৰ আক্ৰমণ। দুষ্কৃতিকাৰী ডঙৰকুছিত হিন্দু মানুহ থাকিবলৈ দিয়া নহ'ব বুলি চৰম সাম্প্ৰদায়িক ভাবুকি। প্ৰাক্তন CRPF জোৱান শ্বাহজাহানৰ নেতৃত্বত কৰা দলবদ্ধ আক্ৰমণত আহত কেইবাজনো খিলঞ্জীয়া লোক। ভুক্তভোগী ৰেজাহাৰৰ ভিত্তিত 3 জনক গ্ৰেপ্তাৰ। আলফা স্বাধীনৰ বোমাটংকৰ পিছতে থৰ্কাচুটি হেৰুৱাইছে অসম আৰক্ষীয়ে। নিৰাপত্তা ব্যৱস্থাক লৈ শিৱসাগৰৰ পিছত ডিব্ৰুগড়ত বিশেষ সঞ্চালক প্ৰধানৰ বৈঠক। উজনিৰ কেইবাখনো জিলাৰ আৰক্ষী অধীক্ষকৰে বৈঠক। SDGP আৰু IGPৰ জিলাই জিলাই SIT গঠন কৰি বোমা সংস্থাপনৰ তদন্ত আৰম্ভ। আৰক্ষীৰ শিৱসাগৰত বোমা সংস্থাপন সন্দৰ্ভত 4 যুৱকক আটক। উপনিৰ্বাচনৰ পিছতে মন্ত্ৰীসভা সম্প্ৰসাৰণৰ ইংগিত। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনৰ এসপ্তাহৰ পিছতে হ'ব মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ। মিৰ্জাৰ শ্ৰী শ্ৰী মা নিজেশ্বৰী মন্দিৰত উপস্থিত হৈ মা মনসৰ আশীৰ্বাদ ল'লে মুখ্যমন্ত্ৰীয়ে। 2 অক্টোবৰত সকলোৰে লগতে পলাকবাৰী, ছয়গাঁও, বকু আৰু চমৰীয়াত হ'ব সমজিলা। শক্তি বিভাগৰ স্মাৰ্ট মিটাৰক লৈ ৰাজ্যজুৰি ক্ষোভৰ উদগীৰণ। স্মাৰ্ট মিটাৰৰ জৰিয়তে অত্যধিক মাচুল সংগ্ৰহ কৰি APDCLয়ে লুণ্ঠন চলোৱাৰ অভিযোগত দল সংগঠনৰ প্ৰতিবাদ। বিদ্যুৎ মাচুল বৃদ্ধিৰ লগতে অনিয়মীয়া বিদ্যুৎ সেৱাক লৈ অতিষ্ঠ সৰ্বসাধাৰণ জনতা। কলকাতাৰ মহিলা চিকিৎসকৰ ধৰ্ষণ হত্যাৰ গোচৰত CBIৰ জোৰদাৰ তদন্ত। বলাৎকাৰী সঞ্জয় ৰায়ৰ মনস্তাত্ত্বিক পৰীক্ষা ফৰেন্সিকৰ। দোষীৰ ফাঁচীৰ দাবীত সৰব ভুক্তভোগীৰ পৰিয়াল। ধৰ্ষণকাৰীক ফাঁচীৰ দাবীত অসমতো বিভিন্ন প্ৰান্তত অব্যাহত প্ৰতিবাদ। কলকাতাৰ ইতিহাসত নজিৰবিহীন ঘটনা। চিকিৎসকৰ ধৰ্ষণ হত্যাৰ ঘটনাত মোহনবাগ আৰু ইষ্ট বেংগলৰ সমৰ্থক ৰাজপথত একেলগে প্ৰতিবাদ। প্ৰতিবাদত নামিল মেহমেদান স্পৰ্টিঙৰ সমৰ্থকৰ। 3টা বৃহৎ ক্লাবৰ সমৰ্থকৰ প্ৰতিবাদত কঁপি উঠিল সমগ্ৰ কলকাতা চহৰ। নিচাযুক্ত ড্ৰাগছৰ কৰাল গ্ৰাসত পৰিছে ৰাজ্যৰ একাংশ যুৱ প্ৰজন্ম। যোৰহাট জিলাত নৱম শ্ৰেণীৰ ছাত্ৰীৰ ড্ৰাগছ আসক্তিৰ চাঞ্চল্যকৰ স্বীকাৰোক্তিয়ে পোহৰলৈ আনিছে ড্ৰাগছৰ অবাধ প্ৰচলনৰ ভয়াৱহ ছবি। ড্ৰাগছ কিনিবলৈ সোণৰ গহনা চুৰি কৰিছিল ছাত্ৰীগৰাকীয়ে। এৰিব খোজোতে ড্ৰাগছ মাফিয়াৰ ভাবুকি পাই শৰণাপন্ন হ'ল সাংবাদিকৰ।